ৰাজ্যত মহামানৱ মহাত্মা গান্ধীয়ে নিজে পদাৰ্পণ কৰিছিল। 1946 চনত তেখেত চতুৰ্থবাৰৰ বাবে অসম ভ্ৰমণলৈ আহিছিল আৰু তেতিয়া তেখেতে এই শৰণীয়া পাহাৰৰ পজাঘৰতেই তেখেতে জিৰণি লৈছিল। স্বৰাজ, অহিংসা, স্বদেশী, সৰ্বোদয়, সত্যাগ্ৰহ, স্বচ্ছতাৰ আদৰ্শৰেই পৰিচালিত আছিল মহামানৱ মহাত্মা গান্ধীৰ জীৱন। অসমৰ লগত মহামানৱ মহাত্মা গান্ধীৰ এক অতি নিকট সম্পৰ্ক আছিল। 1921 চনত তেখেতে প্ৰথমবাৰ অসম ভ্ৰমণ কৰিছিল। এক প্ৰকাৰ ক'বলৈ গ'লে যিধৰণে এই বছৰটো 2021 চন অসহযোগ আন্দোলনৰ 100 বছৰ, ঠিক সেইধৰণে মহামানৱ মহাত্মা গান্ধীৰ অসম পদাৰ্পণৰ 100টা বছৰ এই বছৰতে পৰিপূৰ্ণ হৈছে। 2021 চনটো আমাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ বৰ্ষ। পৰৱৰ্তী সময়ত মহামানৱ মহাত্মা গান্ধী 1926 চনত আহিছিল। পাণ্ডু অধিৱেশনত, কংগ্ৰেছৰ পাণ্ডু অধিৱেশনত তেখেতে যোগদান কৰিছিল। 1934 চনত আহিছিল আৰু শেষবাৰলৈ তেওঁ 1946 চনত অসমলৈ আহিছিল। 1921 চনৰ পৰা 1946 চনলৈ 4বাৰ অসম ভ্ৰমণ কালত তেখেতে অসম কংগ্ৰেছৰ গোটেইকেইটা প্ৰজন্মৰ সৈতে কাম কৰাৰ তেখেতৰ সৌভাগ্য হৈছিল বা আমি আমাৰ সেই সময়ৰ নেতাসকলে সৌভাগ্য লাভ কৰিছিল। দেশভক্ত তৰুণৰাম ফুকন, কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈৰ পৰা আৰম্ভ কৰি লোকপ্ৰিয় গোপীনাথ বৰদলৈ, বিষ্ণুৰাম মেধি পৰ্যন্ত ভাৰতৰ স্বাধীনতা আন্দোলনৰ অসমৰ গোটেইকেইটা প্ৰজন্মৰ লগত মহামানৱ মহাত্মা গান্ধীৰ আত্মীয়তা আছিল আৰু একেলগে কাম কৰাৰ সৌভাগ্য হৈছিল। আমি সকলোৱে জানো যে কেবিনেট মিছন প্লেনৰ সময়ত কি ধৰণে লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ লগত মহামানৱ মহাত্মা গান্ধী থিয় হৈছিল আৰু মহামানৱ মহাত্মা গান্ধীয়ে অহিংসা আৰু সত্যৰ আদৰ্শৰে লোকপ্ৰিয় গোপীনাথ বৰদলৈক অন্যায়ৰ বিৰুদ্ধে মাত মাতিবলৈ আশীৰ্বাদ কৰিছিল, প্ৰেৰণা যোগাইছিল। মহামানৱ মহাত্মা গান্ধীৰ জীৱনৰ কেইবাটাও আদৰ্শ আমি জানিবলগীয়া, শিকিবলগীয়া আৰু আমাৰ জীৱনৰ লগত সমাহিত কৰাৰ প্ৰয়োজন আছে। বিশেষকৈ আমি জানো যে সেই সময়ত যেতিয়া আমাৰ দেশত, অসমত কানিৰ বিৰুদ্ধে কানিৰ প্ৰচলন আছিল আৰু মহাত্মা গান্ধীয়ে কানিৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰিছিল, আজি আমাৰ চৰকাৰখনেও মহামানৱ মহাত্মা গান্ধীয়ে দেখুৱাই যোৱা আদৰ্শৰে আমি ড্ৰাগছ আদি সমাজৰ অপশক্তিৰ বিৰুদ্ধে আমি সৰ্বত্ৰ আজি যুঁজ দিবৰ কাৰণে প্ৰচেষ্টা কৰিছোঁ। মহাত্মা গান্ধীৰ জীৱনৰ এক ডাঙৰ বৈশিষ্ট্য আছিল গো সুৰক্ষা। তেখেতে গো ধনক পবিত্ৰ ধন আৰু ভগৱানৰ এক অৱতাৰ হিচাপে তেখেতে গ্ৰহণ কৰিছিল। ইয়ং ইণ্ডিয়াৰ পাতে পাতে মহামানৱ মহাত্মা গান্ধীয়ে গো সুৰক্ষাৰ কথা কৈছিল। মহামানৱ মহাত্মা গান্ধীয়ে কৈছিলে যে গো সুৰক্ষা হৈছে পৃথিৱীলৈ হিন্দুসকলৰ উপহাৰ। গো প্ৰজাতিক ৰক্ষা কৰিবলৈ যেতিয়ালৈকে হিন্দুসকল থাকিব তেতিয়ালৈকেই হিন্দুত্ব জীয়াই থাকিব। মহামানৱ মহাত্মা গান্ধীয়ে কৈছিল যে কপালৰ তিলকেৰে নহয়, শুদ্ধ মন্ত্ৰোচ্চাৰণেৰে নহয়, তীৰ্থ ভ্ৰমণেৰে নহয়, জাতিবাদেৰে নহয়, হিন্দুসকলৰ বিচাৰ কৰা হ'ব গো সুৰক্ষাৰ।